নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছোঁ। উত্তৰ পূৰ্বত থকা প্ৰথমটো আৰু একমাত্ৰ বিশ্বকৰ্মা মন্দিৰটোৰ বিষয়ে আপোনালোকে জানেনে? আজি আপোনালোকক উত্তৰ পূৰ্বাঞ্চলত থকা একমাত্ৰ বিশ্বকৰ্মা মন্দিৰটোৰ বিষয়ে জনাব বিচাৰিছোঁ। হয়, এই বিশ্বকৰ্মা মন্দিৰটো গুৱাহাটীৰ কামাখ্যা গেটত আছে আৰু এই মন্দিৰটো কোনে প্ৰতিষ্ঠা কৰিছিল আৰু প্ৰতি বছৰে এই মন্দিৰত বিশ্বকৰ্মা পূজা অনুষ্ঠিত কৰা হয়, এই মন্দিৰটোৰ ইতিহাসৰ বিষয়ে আজি আপোনালোকক জনোৱাৰ চেষ্টা কৰিম। এয়া হৈছে উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰ, যিটো মন্দিৰ গুৱাহাটীৰ কামাখ্যা গেটত অৱস্থিত। 1963-64 চনত স্থাপন কৰা হৈছিল এই মন্দিৰটো। ভৱকান্ত শৰ্মা নামৰ লোকজনে স্থাপন কৰিছিল উত্তৰ পূৰ্বৰ প্ৰথম তথা একমাত্ৰ বিশ্বকৰ্মা মন্দিৰটো। 1963-64 মোৰ ককাদেউতা ভৱকান্ত শৰ্মা স্থাপন কৰিছিলে আৰু এইটো আমাৰ বিশ্বকৰ্মা মন্দিৰ, নৰ্থ ইষ্টৰ প্ৰথম মন্দিৰ। মেইন পূজাৰী মই, ইয়াৰে জয়কান্ত শৰ্মা। মই চব ইয়াৰে মেইনটেইন কৰোঁ, পূজা পাঠ গোটেইখিনি কৰোঁ আৰু মোৰ ল'ৰা দিগন্ত শৰ্মা, তেওঁ চব চোৱা চিতা কৰে। এই মন্দিৰত প্ৰতি বছৰে 17 ছেপ্টেম্বৰ তাৰিখে বিশ্বকৰ্মা পূজা অনুষ্ঠিত কৰা হয়। বিশ্বকৰ্মা পূজাত হোম, যজ্ঞ, নাম কীৰ্তন, আৰতি আদি কৰা হয়। এইবাৰো বিশ্বকৰ্মা পূজাৰ বাবে প্ৰস্তুতি চলিছে বিশ্বকৰ্মা মন্দিৰত। প্ৰত্যেক বছৰে 17 ছেপ্টেম্বৰত বিশ্বকৰ্মা পূজা পতা হয় আৰু বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহে বাবাৰ আশীষ বিচাৰি। আৰু প্ৰত্যেক বছৰৰ দৰে এইবছৰো পূজা অৰ্চনা, ভোগ ভাত আদি কৰি সকলোখিনি আয়োজন কৰা হৈছে। বিশ্বকৰ্মা পূজাত বহু ভক্তৰ আগমন হয় বিশ্বকৰ্মা মন্দিৰত। যদিও কোৱা হয় উত্তৰ পূৰ্বৰ প্ৰথম তথা একমাত্ৰ বিশ্বকৰ্মা মন্দিৰ, কিন্তু সমগ্ৰ এছিয়া মহাদেশতেই অন্য কোনো ঠাইত বিশ্বকৰ্মা মন্দিৰ থকাৰ কথা জনা নাযায়। যদি এয়াই হয় তেন্তে এছিয়া মহাদেশৰ ভিতৰতেই প্ৰথমটো তথা একমাত্ৰ বিশ্বকৰ্মা মন্দিৰ হ'ব গুৱাহাটীৰ কামাখ্যা গেটত থকা এই মন্দিৰটো। হয় হয়, এছিয়ান কণ্টিনেণ্টৰ ভিতৰত জনা মতে এইটো একমাত্ৰ বিশ্বকৰ্মা মন্দিৰ কামাখ্যা গেটত অৱস্থিত। এবাৰ দা আগৰ দৰে প্ৰস্তুতি হৈছে, নাম কীৰ্তন, হোম যজ্ঞ, ধূপ চাকি, দীপ আৰতি সকলোৱে হ'ব, ভোগ ভাত সব হ'ব। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।